যি সময়ত মহামারী করোনায় সমগ্র রাজ্যতে ভয়াবহ রূপ ধারণ করেছে সেই সময়তে কোভিড প্রটোকল উলঙ্ঘা করে নগাঁওর উপর পাথরিত অনুষ্ঠিত হল বিজেপি দলের যোগদান সভা। বিধানসভা নির্বাচনলৈ কেইটামান মাহ বাকি থকা অবস্থাত নিজৰ শক্তি প্ৰদৰ্শনৰ বাবে এতিয়া উঠি পৰি লাগিছে নিজৰ ৰাজনৈতিক ভৱিষ্যতক লৈ সন্দিহান হৈ থকা শাসকীয় দলৰ একাংশ বিধায়ক। এই দৌৰত পিছ পৰি থকা নাই নগাঁও সদৰ বিধানসভা সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাও। দলত নিজৰ স্থান সুৰক্ষিত কৰিবলৈ শংকিত হৈ পৰা ৰূপক শৰ্মাই সঘনাই অনুষ্ঠিত কৰি গৈছে যোগদানৰ সভা। পিছে ডাঙৰ কথা হল খোদ শাসকীয় দলৰ লোকসকলেই এই সমূহ সভাত উলংঘা কৰিছে কোভিড প্ৰটকল। বৃহস্পতিবাৰেও নগাঁৱৰ ওপৰ পাথৰিত অনুষ্ঠিত হোৱা বিজেপিৰ যোগদানৰ সভাখনে প্ৰতিপন্ন কৰিলে সেই কথা। সামাজিক দূৰত্ব তথা কোভিড সম্পৰ্কীয় চৰকাৰী নীতি নিৰ্দেশনাক একাষৰীয়া কৰি বিধায়ক ৰূপক শৰ্মাৰ উপস্থিতিতে অনুষ্ঠিত হল এই সভা। ইপিনে 30 জন লোকে যোগদান কৰা এই সভাৰ অন্তত বিধায়ক ৰূপক শৰ্মাই সংবাদ মাধ্যমৰ আগত কলে শতাধিক লোকে যোগদান কৰা বুলি। কাজেই এতিয়া যে এয়া শক্তি প্ৰদৰ্শনৰ প্ৰতিযোগিতা সেয়া পূজাসকলে বুজি উঠিছে। আজি এই দেহধৰ পঞ্চায়তত দুটা কাৰ্যসূচী আছিলে। প্ৰথমটো কাৰ্যসূচী হৈছে যে যিহেতু আমাৰ অসমৰ ঐতিহ্যমণ্ডিত ৰণথলী য'ত সোণৰ গহনা আমাৰ শিল্পীসকল আছে, এই গাঁওখনৰ এটা চিনস্বৰূপে এখন তোৰণৰ আজি আধাৰশিলা নিৰ্মাণ কৰা হ'ল। লগতে আজি এখন সভা আছিলে যিখন যোগদান কাৰ্যসূচী। ইয়াত এই দেওধৰ যি পঞ্চায়তৰ পৰা বিভিন্ন দলৰ পৰা প্ৰায় বিশেষকৈ কংগ্ৰেছ দলৰ পৰা প্ৰায় 100তকৈ বেছি কৰ্মীয়ে ইতিমধ্যে বিজেপি দলৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ আৰু তেওঁলোকৰ যি কংগ্ৰেছ AUDFৰ যি মিত্ৰ সেই মিত্ৰত তেওঁলোকে অন্তৰ আঘাত পায় তেওঁলোকে আজি আহি পেলাই কংগ্ৰেছ দলৰ পৰা বিজেপি দলত যোগদান কৰিছে।